খুশি মই খাব পাৰে তোক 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 দিলে ভাত হা খুশি দিলে দেখিছ মোৰ ৰেংক তোতকৈ তলত পেলাই দিলে মাংস কেপিছে দি দিলে চা খুশি দেখিছ তই মোতকৈ ওপৰত হৈ গ'লি খা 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 তই দেখিছেনে ঘৰখনত মোতকৈ ডাঙৰ সন্মান ইয়াত আছে মোতকৈ আগত ভাত দিয়ে মাংস কেপিছো দি দিলে এতিয়া মোক চাব দে মোক এটা বেগেনা পিটিকা দিব আকৌ ভাত মোক এটা বেগেনা পিটিকা দি দিব বেগেনাকিটাও দি দিলে নি দেখাত আজি দিনটো হবি আজি দিনটো দিনটো চুলিকেইটা এই ইয়াত নহয় চুলি ইয়াৰ চুলি ডাঠ অঁ কেৰাহীত যদি চুলিকেইটা পিন্ধি যায় ভাজিখিনি খাবি আলে তই মা খাবি আকৌ চুলি পৰিলে তোকে খাবলৈ দিম গোটেইখিনি চব্জি ফিনিছ দি দিম আকৌ তোক মোক খং উঠি আছে আকৌ মাৰি দিম আকৌ পিছত মৰি থাকিবি সি কি ক'ব সি মোৰ মাংস কি মাংস কেপিচ খাই পেলালে সি নিজে সি মা খাব এতিয়া আজি আমাৰ চব্জি ই হিলাইছে ই হিলোৱাত বহুত উস্তাদ চব্জি ধুনীয়াকৈ হিলাই ই কি বনাইছে এনে গাহৰি অ' চা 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 গাহৰি নুমকেইটা লাগি থাকিলে দেখোন চা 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 মিছা মাছ আছে গাহৰি নুমকেইটা ইমান দীঘল দীঘল হৈ থাকিলে যে এই মিছা মাছ আছে মিছা মাছ আছে গাহৰি বনাইছে চব্জিত নিমখ চিমখ যদি হালধি চালধি যদি অকণমান তল ওপৰ হয় তই পৃথিৱীত যদি অকণমান কিবা যদি খেলি পিনে তই এখন পৃথিৱীত থাকিম বুলি তই অকণ নাভাবিবি আকৌ চাকচোন বা দিনত 9 বাজিবলৈ হ'ল কুঁৱলীগাল চাওক কুঁৱলীগাল দেখিছানে বাৰু এখন পৃথিৱীত থাকিবলৈ মানে বৰ অশান্তি নৰকতকৈ হাত চা গৰমত টিকা ফটা গৰম ৰ'দ ঠাণ্ডাটো একদম কুঁৱলী 9-10 বজালৈকে নাযায় কি ক'বলৈ জানো জীয়াই আছোঁ এখন পৃথিৱীত মই কি ক'বলৈ জীয়াই আছোঁ গম নাই পোৱা মই কিনো কৰিম এখন পৃথিৱীত থাকি যামগে আৰু মোক নাপাব মই যামগে তাকে সিমান ঠাণ্ডা লাগিছে জুইকুৰা এয়া আমাৰ ভস্ম গ'ল জুই এয়া মোবাইলত টিপাই ব্যস্ত জুইকুৰা জ্বলিছে নাই জ্বলা সেইটোও চাবলৈ ধ্যান নাই হ'লা জুইকুৰা ফুৱাওঁ বুলি ক'বলৈও শান্তি নাই জীৱনটোত আৰু পিনে চব্জি কাটিছে এতিয়া 9 বাজিবলৈ হ'ল মা থাক তাতে বহি থাক মা খাবি নবা এয়া চব্জি কাটিছেহে কেইটা বাজিবলৈ হ'ল 10 বাজিবলৈ হ'ল তোক আজি টাউনলৈ যাব লাগে নহয় হয় নাই এক টাইম এক টাইম নহয় টাউনলৈ যাব লাগিব নাই আজি পৰঠাটো খুৱাম বুলি কয় মই নাযাওঁ যা মই নাযাওঁ পৰঠাটো খোৱালে যাম নহ'লে নাযাওঁ চিধা কথা পৰঠা খুৱাবি নাই সেইটো কওঁ মই ঘৰত বনোৱা নাখাওঁ মই হোটেলত কাৰিকৰ বনোৱাই খাম চিধা কথা তই কোনে ক'লে হোটেলত লেতেৰাকৈ বনাবি তই খোৱাবিনে নাই চিধা কথা আকৌ ঘৰত আনি খালে গাহৰি মাংস আনি খুৱাব লাগিব খাচী নি যাওঁ নে কি তাৰমানে যাওঁ নে খাচী মাংস খাম কিন্তু তাৰ আগত এই বেগেনা পিটিকা খাই যাম বেগেনাটো বনাই লৈছে কালা গৈছা মনো এইটোক ধৰিলে মাইকী পাগল এইটো চুলি দীঘলটো টপা বুলিও ক'ব নোৱাৰে চুলিখিনি এগাল আছে নহয় আগতে যেতিয়া দুজনে কাজিয়া লাগে ন তেতিয়া 3 আহি সেই কাজিয়াখন ৰখাইহি আগতে আগৰ কথা কৈছোঁ কিন্তু এতিয়া কেনেকুৱা হয় জানেনে বাৰু যেতিয়া দুজনে মানুহে কাজিয়া লাগি থাকে ন তেতিয়া 3 মোবাইলৰ কেমেৰাটো এলিয়া ৰখি লৈহি ভিডিঅ' বনাবলৈ আপলোড কৰিব ছ'চিয়েল মিডিয়াত ভিউজ আহিব আজিকালি তেনেকুৱা দেখা জানেনে বাৰু মানুহে মানুহৰ কথা কোনো ভাবি নাচায় তেনেকুৱা হৈ গ'ল চব স্বাৰ্থ চব স্বাৰ্থ লোভী কেলৈ তই কাক মাৰিবলৈ আছে আনিছ ই কিতাপ নপঢ়ে তোৰ কাৰণে আচাৰি আনি আছে ফালি আজি আৰু তাতে বাঁহৰ চিটিকনি আছে ক'ত দিবি এই ইয়াত মাৰিবি দেই এই টিকাত দিবি টিকাত দিবি
Tika ada topi nanti biar. Aku hei hati hati kan manu dangka dangka. Ah. Karena hati kan. Orang kita pohon dekau silo phone nasabi. Ah. Iya aku salah mana? Iya aku aja kali phone sabar game kelai phonean. Hei dat kita kamu kamu yang hehe dat kita khusmai khusmai. Anan jolian jolian hola hoi jauh iman kan coba. Nah kan coba kalau tidak halke pun. Oh hegel. Ah. Kita pakai bol. Ini tanya kan. Bol. Oh. Sound hulu sana. Oh. Sound, ini mukhara nih, bol, sound, bol, bisa nanti kau coba, bisa nanti kau coba, toh kalah kan, kita pun nggak tahu, kita, angkat dah.